এজনী ছোৱালী আছিল দেখিবলৈ বহুত ধুনীয়া তাই দেখাত যিমান ধুনীয়া আছিল তাইৰ লগতে বহুত সহনশীল আছিল তাই কাকোৱেই মিছা নামাতিছিল আৰু কাৰোৱেই লগত মিছাতে কথা নাপাতিছিল কেৱল নিজৰ কামক লৈ ব্যস্ত থাকিছিল তাইৰ লগতে পঢ়া এটা ল'ৰা আছিল সি মনে মনে ছোৱালীজনীক বহুত ভাল পাইছিল ল'ৰাটোৱে প্ৰায়ে ছোৱালীজনীক সৰু সৰু কাম কৰি দিছিল কামৰ বাবদ যেতিয়া ছোৱালীজনীয়ে হাঁহি মাৰি থেংক ইউ কৈছিল তেতিয়া লৰাটোৰ আনন্দৰ সীমা নোহোৱা হৈছিল এদিনাখনৰ কথা তাহাঁজ দুটাই লগে ভাগে ঘৰলৈ গৈ আছিল সেই সময়তে জোৰেৰে বৰষুণ হবলৈ ধৰিলে তেতিয়া দুয়োৰে এজোপা গছৰ তলত ৰবলগীয়া হয় গছজোপা বহু সৰু আছিল সেইবাবে বৰষুণৰ টোপ দুয়োৰে গাত পৰিছিল বৰষুণৰ টোপ পৰাত দুয়োৰে এজনে আনজনৰ বহু কাষ চাপি আহিল ছোৱালীজনীক ল'ৰাটোৱে ইমান কাষত পাই সি নিজৰ অনুভৱক ৰখাব নোৱাৰিলে তেতিয়া সি ছোৱালীজনীক নিজৰ মনৰ কথা সকলো ক'লে ছোৱালীজনীয়েও মনে মনে ল'ৰাটোক পচন্দ কৰিছিল সেইবাবে তাইও ল'ৰাটোৰ ভালপোৱা গ্ৰহণ কৰিলে তেনেদৰে দুয়োৰে ভালপোৱা আগবাঢ়ি গ'ল এদিনাখনৰ কথা ছোৱালীজনীয়ে সেই গছজোপাৰ তলতে ল'ৰাটোৰ বাবে অপেক্ষা কৰি আছিল ল'ৰাটোক বহুত পলমকৈ আহিল ল'ৰাটোক দেখা পাই ছোৱালীজনীয়ে অলপ অভিমানত ক'লে তুমি ইমান পলমকৈ কিয় আহিলা মোৰতো জীয় ওলাই গৈছিল ছোৱালীজনীৰ কথা শুনি ল'ৰাটোৱে ক'লে জান মইনো তোমাৰ পৰা দূৰলৈ কেতিয়া গলো মইতো তোমাৰ হৃদয়তে আছো তুমি তাকে বিশ্বাস নকৰিলে তোমাৰ হৃদয়কে সুধি লোৱা ল'ৰাটোৰ মৰম শুনা কথা শুনি ছোৱালীজনীয়ে নিজৰ সকলো খং অভিমান আহৰিলে আৰু তাই দৌৰ মাৰি আহি ল'ৰাটোক সাৱটি ধৰিলেহি এদিন দুয়োৱে সেই গছজোপাৰ তলতে বহি কথা পাতি আছিল ছোৱালীজনীয়ে গছজোপাৰ ভেজা দি বহিছিল আৰু ল'ৰাকে তাইৰ কোলাতে মূৰ থৈ মাটিতে বাগৰি আছিল তেতিয়া ছোৱালীজনীয়ে ক'লে জান এতিয়া তোমাৰ পৰা দূৰত থকাটো মোৰ বাবে অসম্ভৱ হৈ পৰিছে তোমাৰ অবিহনে এতিয়া এক ছেকেণ্ড সময়ো এশ বছৰৰ দৰে লাগে তুমি মোক বিয়া পাতি নিজৰ কৰি লোৱা নহলে মই মৰি যাম তেতিয়া ঘপক কৰি লৰাটোৱে ছোৱালীজনীৰ মুখত নিজৰ হাতখন দিলে আৰু কলে মোৰ জান এনে কথা নকবা যদি তোমাৰ কিবা হলে মই কেনেকৈ জীয়াই থাকিম তাৰ পাছত কিছুপৰ চিন্তা কৰাৰ পাছত লৰাটোৱে কলে তুমি চিন্তা নকৰিবা মই সোনকালেই ঘৰত আমাৰ বহু সময় পাৰ হৈ গ'ল আন এদিনাখন দুয়ো সেই গছজোপাৰ তলতে বহি আছিল সেই সময়ত লৰাটোৱে মন মাৰি আছিল ছোৱালীজনীয়ে সোধাত সি সেমেকা মাতেৰে কলে জান মই মোৰ ঘৰৰ লোকক বহুত বুজালো কিন্তু তেওঁলোক আমাৰ বিবাহৰ বাবে মান্তি নহল তেওঁলোকে মোৰ বিয়া আন কৰবাত ঠিক কৰি দিলে ল'ৰাটোৰ কথা শুনি ছোৱালীজনীৰ ধুই দৈ ভাঙি চুৰমাৰ হৈ গ'ল মন গ'ল যে জোৰে জোৰে কান্দিবলৈ কিন্তু তাই নিজৰ কান্দোনক বাধা দি কলে মই তোমাক সঁচা ভাল পাইছিলো মই তোমাক কেতিয়াও পাহৰিব নোৱাৰো প্লিজ মোক ক্ষমা কৰি দিবা ল'ৰাটোৱে লাহে কৰি ক'লে যদি তুমি বিচাৰা তেনেহ'লে আজিৰে পৰা আমি ভাল বন্ধু হৈ থাকিম ছোৱালীজনীয়ে সেয়া শুনি জোৰেৰে কান্দিলে ল'ৰাটোৱে তাইক বুজালে আৰু তাৰ পিছত দুয়োৱে কান্দি কান্দি নিজৰ ঘৰলৈ গুচি আহিল চাওঁতে চাওঁতে ল'ৰাটোৰ বিয়াৰ দিনো আহিল ল'ৰাটোৱে বিশ্বাস কৰিছিল যে তাৰ বিয়াৰ দিনা তাৰ ভাল বন্ধু ছোৱালীজনী নিশ্চয় আহিব অৱশ্যে এনে নহ'ল কিন্তু ছোৱালীজনীয়ে পঠোৱা এটি উপহাৰ ল'ৰাটোৱে নিশ্চয় পালে ল'ৰাটোৱে সেয়া কপি কপি খুলিলে আৰু উপহাৰটো খুলিয়েই ল'ৰাটো মাটিত বাগৰি পৰিল কাৰণ উপহাৰটোত অন্য একো নাছিল আছিল মাথোঁ তেজেৰে লুতুৰি পুতুৰি ছোৱালীজনীৰ হৃদয় আৰু লগতে আছিল এখন চিঠি য'ত লিখা আছিলে অ বলিয়া নিজৰ হৃদয়খন লৈ যোৱা নহ'লে নিজৰ ন কন্যাজনীক কি দিবা আমাৰ জীৱনত সকলোতকৈ ভাল অনুভৱ মৰম ভাল পোৱাই হয় যি এয়া অনুভৱ সকলোৰে হয় কিন্তু সেয়া আমি আকোৱালি ল'ব পাৰোঁনে কেতিয়াবা আমি নিজেই ভুল নহ'লে কেতিয়াবা সংগীজন ভুল আৰু নহ'লে দুয়োৰে শুদ্ধ হ'লে কেতিয়াবা আকৌ ঘৰৰ লোকসকলৰ ভুল যি কি নহওক প্ৰেম কৰিবা কিন্তু প্ৰেমক লৈ খেলা নকৰিবা কাহিনীটো শুনি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ